বদরুদ্দিন আজমলে একটা গুরুত্বপূর্ণ মন্তব্য প্রদান করেছে অসমীয়া ভাষাক লৈ আজমলর এই মন্তব্য। আজমলে কৈছে, মই চ্যালেঞ্জ কৰিছো অসমীয়া ভাষা জিয়াই ৰাখিছে মুসলমান মানুহে। গোটেই চৰ অঞ্চলৰ 100% লোকে অসমীয়া ভাষাত কথা কয়। অসমীয়া ভাষা কোনে ৰক্ষা কৰিছে? অসমীয়া ভাষা ৰক্ষা কৰা মুসলমান মানুহক 1 ছেকেণ্ডত কৈ দিয়া হয় বাংলাদেশী বুলি। অসমীয়া ভাষা ৰক্ষা কৰা মুসলমান মানুহসকলক 1 ছেকেণ্ডত বাংলাদেশী বুলি কৈ দিয়া হয়। অসমীয়া ভাষা মুসলমানে জীয়াই ৰাখিছে, এনেদৰে মন্তব্য কৰিছে বদরুদ্দিন আজমলে। আজিৰ দ্বিতীয়টো খবৰ হৈছে, ৰাছিয়া আৰু ইউক্ৰেইন যুদ্ধ চলি থকাৰ মাজতে ইৰাণ আৰু ইজৰাইলৰ ভয়ংকৰ যুদ্ধৰ আৰম্ভণি হ'বলৈ গৈ আছে। ইৰাণৰ ওপৰত ভয়ংকৰভাৱে আক্ৰমণ চলাইছে ইজৰাইলে। ড্ৰোনৰ সহায়ত আক্ৰমণ চলাইছে ইজৰাইলী সৈনিকে। ইজৰাইলে মাজনিশা আক্ৰমণ চলাইছে ইৰাণৰ বহুকেইটা প্ৰান্তত। নিশা ইৰাণৰ 5টাকৈ স্থানত আক্ৰমণ চলাইছে ইজৰাইলে। ড্ৰোনৰ সহায়ত 5টাকৈ স্থানত আক্ৰমণ চলোৱা হৈছে। ইৰাণৰ নিউক্লিয়াৰ অনুষ্ঠানৰ সময়তে ভয়াৱহ আক্ৰমণ চলাইছে ইজৰাইলী সৈনিকে। ইজৰাইলে চলোৱা এই আক্ৰমণৰ পিছতে হাই এলাৰ্ট জাৰি কৰা হৈছে সমগ্ৰ ইৰাণত। ইজৰাইলী যুদ্ধ বিমানে বোমা নিক্ষেপ কৰিছে ইৰাণৰ বিভিন্ন প্ৰান্তত। ইৰাণ আৰু ইজৰাইলৰ মাজত যুদ্ধ ক্ৰমাৎ আৰম্ভ হোৱাৰ দিশে গতি কৰিছে। ইৰাণৰ বিভিন্ন প্ৰান্তত আক্ৰমণ চলাইছে ইজৰাইলে। বিটিআৰৰ প্ৰতিজন খিলঞ্জীয়াক ভূমিৰ পাট্টা প্ৰদান কৰা হ'ব, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী শৰ্মাই। সন্দেহজনক লোকৰ বাহিৰে প্ৰতিজন লোকক ভূমিৰ ম্যাদী পাট্টা প্ৰদান কৰা হ'ব। বিটিআৰ বাসীলৈ এই সুখবৰটো দিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিটিআৰৰ চৰকাৰী বিষয়াই বিটিআৰৰ নিৰ্দেশৰ বিপক্ষে যাব নোৱাৰিব। বিটিআৰ নিৰ্দেশৰ বিপক্ষে গ'লে কঠোৰ সিদ্ধান্ত ল'ব অসম চৰকাৰে। বিটিআৰ গঠনৰ পূৰ্বে সকলো লোকক ভূমিৰ পাট্টা প্ৰদান কৰা হ'ব, এনেদৰে মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আজিৰ শেষৰটো খবৰ হৈছে, মুছলমানৰ ওপৰত হিমন্ত চৰকাৰৰ অত্যাচাৰ সহ্য কৰা নহ'ব। মুছলমানক তিল তিলকৈ দংশ কৰাৰ ষড়যন্ত্ৰ কৰিছে মুখ্যমন্ত্ৰী শৰ্মাই। একত্ৰিত হ'ব ৰাজ্যৰ সংখ্যালঘু মুছলমানসকল। মুছলমানৰ কেতিয়াও সুপক্ষে আৰু কেতিয়াও বিপক্ষে মাত মাতি নাটক কৰে মুখ্যমন্ত্ৰী শৰ্মাই। মুছলমানক টাৰ্গেট কৰি উচ্ছেদ চলাই আছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুছলমানৰ বিৰুদ্ধে কৰা ষড়যন্ত্ৰৰ ফল ভুগিব লাগিব ৰাজ্য চৰকাৰে, এনেদৰে মন্তব্য কৰিছে আছুৰ সভাপতিগৰাকীয়ে। ৰাজভৱন ঘেৰাও কৰাৰ কাৰ্যসূচী গ্ৰহণ কৰিব আছুৱে। হিমন্ত চৰকাৰৰ বিৰুদ্ধে গৰজি উঠিছে আছু। লখিমপুৰৰ নাওবৈচাত আছুৰ তীব্ৰ প্ৰতিবাদী আন্দোলন। মুখ্যমন্ত্ৰীক কঠোৰ ভাষাৰে সমালোচনা কৰিছে আছুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে।